বিশ্বজুৰি সন্ত্ৰাস সৃষ্টি কৰা মহামাৰী কোভিড 19ৰ পৰা ৰক্ষা পাবলৈ দেশত বিগত 45 দিন ধৰি চলিছে লকডাউন। ফলত ভাৰতৰ লগতে অসমতো সকলো স্কুল কলেজ বন্ধ হৈ পৰাত নিয়মীয়া পাঠদানৰ পৰা বঞ্চিত ছাত্ৰ-ছাত্ৰীসকল। তেনে সময়তে বিদ্যালয়ৰ শ্ৰেণীকোঠা পৰিৱৰ্তে ঘৰে ঘৰে চলিছে অনলাইন পাঠ্যক্ৰম। কিন্তু এই অনলাইন পাঠ্যক্ৰমৰ পৰা বঞ্চিত হৈ ৰৈছে বহু ছাত্ৰ-ছাত্ৰী, কিয়নো গ্ৰাম্যাঞ্চলত মোবাইল নেটৱৰ্কে জ্বলাকলা দেখুৱাইছে ৰাইজক। ডিগবৈ বিধানসভা সমষ্টিৰ এক বৃহৎ গ্ৰাম্য এলেকাৰ শ শ ছাত্ৰ-ছাত্ৰী অনলাইন শিক্ষাৰ পৰা বঞ্চিত হৈছে, কিয়নো এই অঞ্চলত বছৰ বছৰ ধৰি মোবাইল নেটৱৰ্ক লাভৰ পৰা বঞ্চিত হৈ আছে ৰাইজে। টিংৰাই সমীপৰ কয়লামাটি নাজিৰাটিং তামুলী নামৰ এই ভিতৰুৱা অঞ্চলটোত নাই বৰ্তমান ডিজিটেল ইণ্ডিয়াৰ কোনো সা সুবিধা। প্ৰধানকৈ কয়লামাটি অঞ্চলৰ চাহ জনজাতি লোকসকলে বসবাস কৰা এই ভিতৰুৱা বৃহৎ অঞ্চলটোৰ স্কুল কলেজৰ বহু ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান বিদ্যালয় শিক্ষকসকলৰ তৰফৰ পৰা হোৱাটছএপ যোগেৰে প্ৰদান কৰা এই অনলাইন শিক্ষা ব্যৱস্থাৰ পৰা বঞ্চিত হোৱা দুখ প্ৰকাশ কৰি অঞ্চলটোত জৰুৰীভাৱে এই নেটৱৰ্কৰ ব্যৱস্থাসমূহ কৰি দিবলৈ চৰকাৰক আহ্বান জনাইছে। আৰ কে বি হাই স্কুলৰ ছাত্ৰী, নৱম শ্ৰেণী ছাত্ৰী। আমাৰ গাঁৱৰ ছাৰ বাইদেউ যি ক্লাছ কৰাই আছে অনলাইনত, এইটো আমাৰ গাঁৱৰ ছাত্ৰ ছাত্ৰীসকলে অসুবিধা হয়, নেটৱৰ্কটো অসুবিধা হৈছে। গতিকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যে অতি সোনকালে আমাক এইটো নেটৱৰ্কৰ ব্যৱস্থা কৰিব বুলি আশা কৰিছোঁ। নৱম শ্ৰেণী দ্বীপ পৰ্যায়, মই জাতীয় বিদ্যালয় টিংৰাই দশম শ্ৰেণীত পঢ়োঁ। আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে যি অনলাইন ক্লাছত পাঠদান কৰিছে, সেই পাঠদানত আমি নেটৱৰ্কৰ প্ৰব্লেমত আমি যিদৰে অংশগ্ৰহণ কৰিব লাগে সেইদৰে আমি অনলাইন ক্লাছত আমি অংশগ্ৰহণ কৰিব পৰা নাই। মই চৰকাৰক অনুৰোধ কৰিছোঁ যে আমাৰ এই নেটৱৰ্কৰ সুবিধা যদি অতি সোনকালে কৰে। ঘৰত এটা স্মাৰ্টফোনৰ সুবিধা আছে যদিও কোনো নেটৱৰ্ক কোম্পানীয়ে এই ভিতৰুৱা অঞ্চলত আজিলৈকে কোনো ধৰণৰ টাৱাৰ স্থাপন নকৰাত এই জৰুৰী সময়ত ছাত্ৰ ছাত্ৰীসকলে দুৰ্ভোগত ভুগিবলগীয়া হৈছে। বৰ্তমান এই অনলাইন পাঠদানৰ পৰা বঞ্চিত ডিগবৈ বিধানসভা সমষ্টিৰ এই কয়লামাটি নাজিৰাটিং তামুলী এলেকাৰ বহু ছাত্ৰ ছাত্ৰীয়ে নিজৰ অধ্যয়নত ক্ষেত্ৰত বিপাঙত পৰা দেখা গৈছে। এই ক্ষেত্ৰত তিনিচুকীয়া টাইমছৰ আগত ছাত্ৰ ছাত্ৰীসকলে কয় যে অসুবিধাৰ কথা ব্যক্ত কৰিছে এইদৰে। মোৰ নাম নমিতা ৰাউতীয়া, মই এগৰাকী ছাত্ৰী হয় ডিগবৈ মহিলা মহাবিদ্যালয়ৰ। এই লকডাউনৰ সময়ছোৱাত যি আমাক অনলাইন ক্লাছ কৰাই আছে ছাৰ বাইদেউসকল, আমি অনলাইন ক্লাছ এই নেটৱৰ্কৰ প্ৰব্লেম হোৱাৰ কাৰণে আমি আসন গ্ৰহণ কৰিব পৰা নাই। আৰু আমাৰ অনলাইনত কিছুমান এক্সাম হৈ আছে, ফাইনেল এক্সামো হ'ব বুলি শুনিছোঁ। গতিকে আমাৰ এই গাঁওখনৰ নেটৱৰ্ক প্ৰব্লেম হোৱাৰ বাবে আমি এই শিক্ষাদান আসন গ্ৰহণ কৰিব পৰা নাই। গতিকে আমি চৰকাৰক অনুৰোধ জনাওঁ যে অতি সোনকালে আমাৰ এই গাঁওখনত নেটৱৰ্কৰ সুবিধা হোৱাৰ বাবে আমি অনুৰোধ জনাইছোঁ। মাই নেম ইজ বিকাশ ৰাউতীয়া এণ্ড আই এম ফ্ৰম নাম্বাৰ ওৱান এজেটিং কয়লামাটি ভিলেজ অফ ডিগবৈ কনষ্টিটুৱেঞ্চি। আই এম ষ্টাডিং এট ডিগবৈ কলেজ। ইন দিছ ইয়াৰ আই এম গয়িং টু ৰাইট মাই নীট এণ্ট্ৰেন্স এক্সামিনেশ্যন, বাট ডিউ টু দ্য লকডাউন আৱাৰ অল দ্য কোচিং ক্লাছেছ আৰ গয়িং অন থ্ৰু অনলাইন। বাট ডিউ টু দ্য লেক অফ নেটৱৰ্ক ফেচিলিটিছ ইন আৱাৰ ভিলেজ, আই এম ফেচিং এ লটছ অফ প্ৰব্লেম। চ' আই ৰিকুৱেষ্ট আৱাৰ আসাম গভৰ্ণমেণ্ট টু প্ৰভাইড আছ নেটৱৰ্ক ফেচিলিটিছ এজ চুন এজ পচিবল। আনহাতে ডিগবৈ টিংৰাই আশা কৰ্মীসকলে এই ক্ষেত্ৰত সুব্যৱস্থা বাবে দাবী জনাইছে। এই লকডাউনৰ সময়ছোৱাত চৰকাৰে যি অনলাইন পাঠদানৰ শিক্ষা প্ৰদান কৰি আছে ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে, কিন্তু মই অতি দুখেৰে এই এক নং নাজিৰাটিং কয়লামাটি বাসিন্দা হিচাপে অতি দুখেৰে চৰকাৰক জনাব বিচাৰিছোঁ যে আমাৰ এই এক নং নাজিৰাটিং কয়লামাটি গাঁৱত শিক্ষাৰ ক্ষেত্ৰতে হওক বা কিবা স্বাস্থ্যজনিত ক্ষেত্ৰতে হওক, কিন্তু ছাত্ৰ ছাত্ৰী তথা আমাৰ কয়লামাটিবাসী ৰাইজ কিন্তু নেটৱৰ্ক নথকাৰ, মোবাইল নেটৱৰ্ক নথকাৰ কাৰণে তেওঁলোকে আজি সেইসকলৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে। গতিকে চৰকাৰক আমি বিনম্ৰভাৱে অনুৰোধ জনাব বিচাৰিছোঁ যে তেওঁলোকে অতি সোনকালে নেটৱৰ্ক এখনৰ ব্যৱস্থা কৰি কয়লামাটিবাসী ৰাইজ তথা উঠি অহা ছাত্ৰ ছাত্ৰীসকলক উজ্জ্বল ভৱিষ্যতৰ কাৰণে চিন্তা কৰি তেওঁলোকক যাতে তেওঁলোকৰ সুবিধাৰ্থে যাতে এখন মোবাইল নেটৱৰ্ক প্ৰদান কৰি আমাক ৰাইজক সহায় কৰিব বুলি আমি চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনালোঁ। মই আমাৰ স্থানীয় বিধায়ক তথা অসম চৰকাৰক, অসম চাহ জনজাতি ছাত্ৰ সন্থা আঠচা ডিগবৈ শাখাৰ তৰফৰ পৰা এটা বিনম্ৰ অনুৰোধ জনাইছোঁ যাতে ভিতৰুৱা অঞ্চলত আমাৰ স্থানীয় ৰাইজত তথা
সকলো ছাত্র ছাত্রীর বাবে এটা মোবাইল টাওয়ার দিয়ার ব্যবস্থা করে যেন তেতিয়া হলে আমি আশা করিব পারিম যে সরকারে যে সিদ্ধান্ত লৈছে ছাত্র ছাত্রী ঘরতে বহি অনলাইন পাঠদান দিয়ার ব্যবস্থা করেছে আমি এই ধন্যবাদ জানাইছো কিন্তু যেতালেক এই ভিতর অঞ্চল মোবাইল নেটওয়ার্ক নাপায় তেনে ক্ষেত্রত আপনার যে সিদ্ধান্ত এই সিদ্ধান্ত আমি সফল হয়েছে বলে আমি কব নো গতি আমি স্বাধীন জাতি ছাত্রসন্থা আর্থসা দীপগ শাখার তরফের আমি সরকার তথা স্থানীয় বিধায়ক বারম্বার অনুরোধ জানাইছো। টিংরাইপুরা টঙ্কেশ্বর শইকীয়া, রিপোর্ট, তিনিচুকীয়া টাইমস।